আপোনালোক সকলোকে ডক্স এণ্টাৰটেইনমেণ্টলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক মোৰ ফাৰ্মখন দেখাওঁ। ডক্স দেখিছে চাগে, শুই আছে বেছি দুটা আৰু স্পিচজনী। আহক ওপৰলৈ যাওঁ, ওপৰতো ডক্স আছে, ওপৰ ডক্স দুজনী দেখাওঁ। ওপৰলৈ আহি গ'লোঁ। এইটো জাৰ্মান স্পিচৰ মেল হয় মোৰ। কাৰোবাৰ তাত যদি ফিমেল থাকে মেটিঙৰ কাৰণে মোৰ লগত কণ্টেক্ট কৰিব। বাকী এজনী দেখিছে উঠি থকাজনী, এজনী আগতেও মোৰ ভিডিঅ'ত পাইছে উলফি, এনাম এজনী ফিমেল হয়। তাৰপিছত আপোনাৰ এজনী আছে জাৰ্মান শেপাৰ্ড, ফিমেল এজনীও। তাৰপিছত এইটো লেবৰ ষ্টাৰ্ট মেল। কাৰোবাৰ তাত যদি আপোনাৰ যি লেবৰ যদি ফিমেল আছে মোৰ লগত কণ্টেক্ট কৰিব মেটিঙৰ কাৰণে। বাকী আমি মেটিং আমি চাৰ্জ লওঁ, আপোনাৰ মেটিং চাৰ্জ আমি 8000 লওঁ। বাকী ওচৰৰ মানুহ হ'লে কাৰোবাৰ লগত তেতিয়া আমি পাপিও ডিল কৰোঁ। আৰু GSD মেলো আছে। GSD মেল ডবল কোটো হয়, এতিয়া নোমবিলাক সৰি আছে, চ' সেইটো কাৰণে তেনেকুৱা লাগিছে। ৱেডাৰটোৰ কাৰণে নোমবিলাক সৰি গৈছে। গোটেইকেইজনীয়ে সৰিছে, এজনীও সৰিছে, আপোনাৰ এজনীও সৰি আছে, ফিমেলজনীও। স্পিচৰ মেলৰো পূৰা নোম সৰি আছে একদম। অকণমান আগতে ফোন আহিছিলোঁ মই চাব। কিছুমানে কয় দাদা মোৰ ডগজনী নোমবিলাক সৰিছে, কিয় নোমবিলাক সৰিছে? মই ভাবোঁ যে নোমবিলাক সৰিবই, নোমবিলাক সৰাটো আচলতে ভালে, সিহঁতৰ নোম খাই দিয়ে দেখিছে এগাল নোম। মাত্ৰ এজনীৰ নোমেই ইমান পলাইছে, এবাহ ফণিয়াই দিলে নোমবিলাক সৰে। তথাপিতো ফণিয়াই দিব, নোমবিলাক সৰিলে ভালেই হ'ব, নিশ্চয় নতুনকৈ নোম আহিব। কিছুমানে কয় যে আপোনাৰ ভাত খোৱালে নোমবিলাক সৰি যায়, তেনেকুৱা কটন কথা নাই। ভাত খোৱালে নোমবিলাক নহয়, পেডিগি খোৱাওক যিয়ে নোখোৱাওক কিয় নোমবিলাক সৰিবই, যিহেতু ডবল কোটৰ ডগ, চ' নোমবিলাক সৰিবই। বাকী আপোনালোকক জাৰ্মান চাপাৰ্ট আৰু লেবৰ টপিকৰ ওপৰত যদি ভিডিঅ' লাগে মোক ক'ব, বেষ্ট ডগ কোনটো হ'ব, জাৰ্মান চাপাৰ্ট হ'ব নে লেব হ'ব, বা জাৰ্মান চাপাৰ্টৰ ওপৰত কি হয়, জাৰ্মান চাপাৰ্ট কি কি বেমাৰ হয়, লেবৰ কি হয়, তাৰ ওপৰত মই ভিডিঅ' দিম। যদিহে আপোনালোকক লাগে কমেণ্ট কৰিব ছেকশ্যনত, চ' ভিডিঅ' বনাম বুলি ভাবি আছোঁ। আপোনালোকে যদি কমেণ্টত বিচাৰে এইটো ওপৰত টপিকত, মই ভিডিঅ' নিশ্চয় দিম। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানতে ৰাখিছোঁ। আপোনালোকে যোনে যোনে মোৰ ভিডিঅ'টো নতুনকৈ আহিছে, চবেই যাতে ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব কৰি বেল আইকনটো যাতে ক্লিক কৰে, যাতে নতুন ভিডিঅ' আহিলে আপোনালোকে দেখা পায় আপোনাক সোনকালে। চ' ইয়াকে কৈ ডক্স এণ্টাৰটেইনমেণ্ট ফালৰ পৰা আপোনালোকৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ।